আজি মানে গোটেই কাজিয়া কলেজৰ ল'ৰা ছোৱালীবোৰ আহি কিনে গাঁৱৰ কেইটামান ল'ৰা ছোৱালীক মাৰিলে মানে তাৰপিছত কিয় মাৰিলে কেলে মাৰিলে সেইটো ভিডিঅ'টো ফাৰ্ষ্টৰ পাইছে তেতিয়াহে গম পাম। হেল্লো এভৰিওৱান, কি খবৰ আপোনালোকৰ? মোৰ চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ এণ্ড কমৰকচুং আপোনাম। আজি মানে বহুত দিনৰ মূৰত ব্লগ ষ্টাৰ্ট দিছোঁ, ব্লগ বনাইছোঁগৈ মানে। মানে আজি মই লিবাং শ্বুটিংটো যিহেতু মানে আমাৰ জোনাইত চলি আছে, মোৰ ওচৰতে মানে ঘৰৰ ওচৰতে বুলি নহয় আৰু জোনাই বজাৰত, তাৰ কাৰণে চানডে মাৰ্কেটত চলি আছেতো, তাৰ কাৰণে চাবলৈ আহিলোঁ মানে। আৰু এইফালে চিন গোটেই চলি আছে আৰু এইফালে আমাৰ মামাৰ লগত আহিলোঁ মানে। অকলে যাব মন নাই বুলি মামাক মাতি ল'লোঁ, তাৰপিছত একেলগে আহিলোঁ আমি। অঁ, পূৰা বাচ্চা পাৰ্টি বহি গ'ল। এইফালে আমাৰ মিচিঙৰ এক্সপ্ৰেছ গোটেই কেইজনী, এফালে ৰিম্পী বা কাংকাৰ বা এফালে চাই দিয়া আকৌ আপোনাৰ কাংকাণ্ডাক দেই, বহুত ধুনীয়া। আৰু মানে লুবাং ফিল্মখন হেৰিয়াৰ পৰা চলি আছে, তাৰপিছত মই মানে যাব পৰা নাই, তাৰ কাৰণে আজি ফাইনেলি আহিলোঁ। ইমানখিনি প্ৰব্লেম চলি থাকে মানে, একজাম চেকজাম চলি থাকেতো, তাৰ কাৰণে আজি আহিলোঁ হঁতক চাবলৈ। মানে সেইদিনাৰ পৰা বহুত ধুনীয়া ধুনীয়া এক্ট্ৰেছ দেখি পাইছোঁ মানে ভিডিঅ'কেইটা। কেতিয়া লগ পাম বুলি ভাবিলোঁ, আৰু মানে কাৰ্টাৰ বা কেতিয়াও লগ পোৱা নাই মানে, তাৰ কাৰণে লগ পাম বুলি আহিলোঁ। আৰু সকলোৱে চিনি পায় চাগে ন চবকে। গালো এতিয়া টাইটেল কি টাছাৰ, কাৰ্টাৰ টাছাৰ ন? এক্টৰটো আমাৰ চিন্দিকাই ন? এক্টৰ মানে দুটা আছে, এটা হৈছে আৰম্ভৰি দাদা আৰু এটা হৈছে চিন্দি দাদা। মুভিটো আমি একচুৱেলি মাৰ্চৰ পৰা কৰি আছোঁ, মাৰ্চ লাষ্ট উইকমানৰ পৰা। তো ছায়েন্স কলেজত হৈছিলে আৰু মোৰ কেতিয়া নাছিলে, মোৰ ফিলাবাৰ তাত হৈছিলে মেচাকি গাঁৱত। তাৰপিছত এতিয়া এসপ্তাহমান কৰিলো তাতে, তাৰপিছত চিডুল ব্ৰেক হৈছিলে কাৰণ আৰ্টিষ্ট কিছুমান নাছিলে, বিজি আছিলে চিনিয়ৰ আৰ্টিষ্টকেইটা। তাৰপিছত আকৌ ইয়াতে জনাই আকৌ ষ্টাৰ্ট হৈছেগৈ, আজি চাৰিদিন মানে হৈছেগৈ, জয়পুৰতো হৈছিলে, এতিয়া চানে মাৰ্কেটত হৈ আছে। ভিডিঅ'টো আশা কৰিছোঁ আপোনালোকৰ আশীৰ্বাদত ভাল লাগিব। তাৰপিছত যেতিয়া ৰিলিজ হ'ব তেতিয়া আপোনালোকে চাব, নৱেম্বৰ মানতে হ'ব মানে। মৰম দিলে মানে সেই ভাল হ'ব ন, মানে যিমান যিমান কষ্ট কৰিছে ইমান ফলটো পাব বাৰু। একচুৱেলি মানে কষ্ট হোৱা নাই, মানে ভালেই লাগিছে আৰু, কষ্ট বুলি নিজে ভবা নাই আৰু, মানে কষ্ট মানে কৰি কৰি ভালেই লাগি যায় আৰু ন। এতিয়া আমাৰ এক্ট্ৰেছৰ টাচ আপ চলি আছে, আমি পাই আৰু এইফালে আমাৰ বা মেকআপ কৰি দিছে। ক'ৰ পৰা আপুনি? অঁ, নাম? অঁ, ঠিকে আছে, ধুনীয়া কৰিছে আপুনি, চাই আছোঁ মানে অথনিৰ পৰা ৰিম্পী বাৰু কৰিছে, ধুনীয়া কৰিছে ন, মানে লাইট চিম্পল, বেছি হেভি হ'লে মানে দেখিব বেয়া হয় ন। সেইফালে আমাৰ গোটেই শ্বুটিং শেষে হোৱা নাই, একশ্যন চিন চলি আছে অথনিৰ পৰা, মাৰপিট ওচৰ কৰা যাব নালাগে। মানে চাই আছিলোঁ শ্বুটিং, একদম ধামাকা চলি আছে, একশ্যন চিন চলি আছেতো, তাৰ কাৰণে মজা চলি আছে। আৰু এইফালে আমাৰ সৰুপ্ৰিয়াও আহিলে চাবলৈ, কোনে মাতিছিলে তোমাৰ? মই মাতি আৰু কিবা ন, অথনিৰ পৰা মই থিয় হৈ আছোঁ, কিবা শ্বুটিঙে চলা নাই, কি কি কৈ আছে সিহঁতে ডিছকাছ কৰি আছে, শ্বুটিঙে এতিয়ালৈকে চলা নাই, সিয়ে চাই পাইছে, মোৰ পোৱা নাই, এতিয়া অলপ দেৰি ৰখি ল'ম, তাৰপিছত চাম। আপোনালোককো দেখাই থাকিব আমাৰ জলমণি চাই থাকক।
ঘর আহি পালুগে মানে বহুত দেরি হয়ে থাকলে চারিটা মান বাজে গল আর মোট টিউশনও লব আছে তো মানে ভাইটিকিটা লয় দিও মানে উচর পাজর পালিকিটা তার কারণে সেইটুকু লব আছে বলে আহিলোগে আরো আর মানে হাতর কষ্ট চাই মোরে কষ্ট হয়ে গেল মানে এবার এটা সিনটুকে এবার বলে এটা সিনটুকে মানে বারে বারে রিটেক করবলগা হয়ে যায় তারপর তার কারণে মানে আমাক ফটো লাগিছিলে তার কারণে দেরি হয়ে গেল আর আজির ভিডিওটো ইমানে আর আর গাইজ জুলিয়াস দার লগত ভিডিও বনালো অ সরি ভিডিও বনোয়া নাই ভিডিও নবনালো মানে দেরি হয়ে গেল তো লাস্টর সময়ত আহিছিলে তার কারণে মানে লাস্টর ফটো এক কপি মারি পেলাই জলদি আহিলোগে জুলিয়াস দার লগত মারিলো তারপর নবদার লগত নবকায় সকলে চিনি পায় তেখেতর লগতো ফটো এক কপি মারিলো আর মেইন বাবা দলে কায় তেখেতর ভিডিও মানে সরপা চাই আছো তার কারণে সেলফি এটাতো লাগিছিলে আর আজি বোলে লাস্ট শ্যুট হয় আর কাইলে বাবা কায়র নাই বোলে তার কারণে যেনে তেনে হলেও মানে দেরি হলেও ফটো এক কপি মারি পেলা আহিলোগে আর গাইজ আজির ভিডিও ইমানেই আর লাভ ইউ সো মাছ ইফ ইউ লাইক দিস ভিডিও ডু লাইক শেয়ার এন্ড সাবস্ক্রাইব